তো হ্যালো বন্ধুসকল, ওয়েলকাম টু মাই চ্যানেল ৰঙীন অসম কিয়চন। অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ভিডিঅ'টো দেখিছে আপোনালোকে থাম্বনেইলত কি টাচ আছে সেই বিষয়ে মই অলপ আপোনালোকক আজি ক'ম। চ' আপোনালোকে এই ভিডিঅ'টো ফ'ন স্ক্ৰীণ কেনেকৈ লগাব, ফ'ন স্ক্ৰীণ লগাবলৈ আপোনালোকক ভৱিষ্যতে আপোনালোকক প্ৰয়োজন হ'ব। আৰু প্ৰয়োজন কেতিয়া হ'ব, যেতিয়া আপোনালোকে স্পনচাৰশ্বিপ পাব। আৰু স্পনচাৰশ্বিপ পাওঁতে আপোনালোকে এই ফ'ন স্ক্ৰীণত দেখাব লাগিব, আৰু হাতত মোবাইল লৈ আপুনি ফ'ন স্ক্ৰীণত দেখাব লাগিব। আৰু সেইটো কেনেকৈ দেখুৱাব আৰু কেনেকৈ কৰিব লাগিব সেইটো ভিডিঅ' মই দেখুৱাই আছোঁ, যদিহে নাজানে আপোনালোকে। আৰু যদি সেই ভিডিঅ'টো কাইণ্ড মাষ্টাৰ এপত গৈ আপোনালোকে এডিট কৰিব লাগিব। কাইণ্ড মাষ্টাৰ এপটো যদি আপোনালোকৰ নাই বা আছেও, যদি ৱাটাৰমাৰ্ক আছে, ৱাটাৰমাৰ্ক কেনেকৈ ৰিমুভ কৰে নাজানে। চ' মই আৰু এটা ভিডিঅ' কৰি থৈছোঁ অলৰেডি, ৱাটাৰমাৰ্ক কেনেকৈ ৰিমুভ কৰিব লাগে। আৰু চ' যদিহে আপুনি নাজানে, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লিংকটোত গৈ আপোনালোকে ক্লিক কৰি চাই ল'ব ভিডিঅ'টো। আৰু কেনেকৈ ডাউনলোড কৰিব লাগে, কি কৰিব লাগে, সকলোখিনি মই ভিডিঅ'ত ভালকৈ দেখাই দিছোঁ। চ' আপোনালোকে লিংকটোত গৈ ভিডিঅ'টো ক্লিক কৰি চাই লওক আৰু এডিট কৰক। তো বেছি পলম নকৰি আপোনালোকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে প্ৰথমতে কাইণ্ড মাষ্টাৰ এপটো অন কৰিব লাগিব। চ' মই কাইণ্ড মাষ্টাৰ এপটোত গৈ লৈছোঁ। কাইণ্ড মাষ্টাৰ এপত গৈ কিনে আপুনি প্লাছত ক্লিক কৰি 16:9 লৈ ল'ব। আৰু ইয়াত লৈ কিনে আমি কি কৰিম, চ' মোৰ ভিডিঅ' এটা আছিল, এই ভিডিঅ'টোৱে মই লৈ লৈছোঁ অলপ এই ভিডিঅ'টোৱে মই লৈ লৈছোঁ ঠিক আছে, এই ভিডিঅ'টো লৈ লৈছোঁ মই এনেই এনেই আপোনাক দেখুৱাবলৈ। তো মই চাউণ্ডটো ইয়াত কাটি দিছোঁ। আৰু এই ভিডিঅ'ত এতিয়া আমি কি কৰিম, আপোনালোকে এটা ফ'ন PNG মানে ফ'ন কভাৰ PNG এটা আপোনালোকে ডাউনলোড কৰিব লাগিব। আৰু সেইটো কেনেকৈ ডাউনলোড কৰিব লাগিব মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ। আৰু ফ'ন PNGটো ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে তাত ক্লিক কৰি ডাউনলোড কৰি ল'ব পাৰে। চ' মোৰ ডাউনলোডটো ক'ত থাকিব, ডাউনলোড ইয়াত থাকিব। চ' এইটো মোৰ এনেকৈ মই ইয়াত ধুনীয়াকৈ চাইটত এই ফ'ন PNGটো মই এনেকৈ ছেট কৰি ল'ম। চ' ইয়াত ছেট কৰি মই এতিয়া এইটো ক্লিক কৰি দিছোঁ অ'কে। আৰু মই কি কৰিম এতিয়া, মোৰ যিটো স্ক্ৰীণ ৰেকৰ্ড ভিডিঅ' মই ইয়াত এড কৰি দিম। লেয়াৰত গৈ মেডিয়াত গৈ এই স্ক্ৰীণ ৰেকৰ্ডটো মই এতিয়া ইয়াত এড কৰি দিম। আৰু এড কৰি দিয়াৰ লগে লগে কি হ'ব আপোনালোকে চাই থাকক। এইটো মই ইয়াত ধুনীয়াকৈ ইয়াত নি পেলাই ইয়াত এনেকৈ মই এডজাষ্ট কৰি ল'ব পাৰোঁ ধুনীয়াকৈ, মানে গম নাপায় আৰু। আৰু এতিয়া মই কি কৰিম, এইটো বেকটো চেণ্ড টু বেকত ক্লিক কৰি দিম। এতিয়া পিছফালে গুচি যাব, এইটো আপোনালোকে চাওক এতিয়া এইটো হৈছে নে হোৱা নাই। নহয় আপুনি ক্ৰপত গৈ কিনে অলপমান সৰু কৰি দিব, চৰি ক্ৰপিঙত গৈ কিনে এইটো অলপমান সৰু কৰি দিব। এনেকৈ অলপ কাটি দিব, কাটি দিয়াৰ পাছত এইটো আকৌ এনেকৈ ভালকৈ মিলাই দিব। তো বন্ধুসকল, এতিয়া ভিডিঅ'টো হৈ গ'ল, অলৰেডি ৰেডি। আপোনালোকে এনেকৈ বনাওক। আৰু মই ক'লোৱেই কাইণ্ড মাষ্টাৰ, যদি আপোনালোকৰ ৱাটাৰমাৰ্ক থকা কাইণ্ড মাষ্টাৰটো আছে তেন্তে সেইটো ডিলেট কৰি মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ বুলি ক'লোৱে। আৰু এই PNGটো যিটো ফোনৰ PNG তাৰো ডেছক্ৰিপশ্যন দিয়া আছে, আপোনালোকে গৈ ডাউনলোড কৰি লওক। যদি ভিডিঅ'টো ভাল লাগিল লাইক এটা কৰি দিয়ক, কমেণ্ট ছেকশ্যনত ক'ব আৰু কেনেকুৱা লাগিল। যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক, হাতত থকা বেল আইকনটো প্ৰেছ কৰি লওক, কিয়নো এনেকুৱা নতুন নতুন আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব।